Hey, এইটো WhatsApp everybody আৰু আজি আনবক্সিং কৰিম এইটোৰ সিদিনাখন যে কৈছিলো ব্লগত যে এইটোৰ আনবক্সিং এটা এক্সট্ৰা কে দিব লাগিব তো এইটো আজি আনবক্সিং কৰিম আৰু গিভৱেটো চলি আছে এতিয়াও গিভৱেটোত আপোনালোকে যে পাৰ্টিসিপেট কৰিব পাৰে আৰু মোৰ এই লেটেস্ট দুন দুটা ব্লগ কৰিছো এইটো চাব আৰু আহক এইটো আনবক্সিং কৰো আৰু তাৰ আগতে ইন্ট্ৰোটো চাই লওঁ তো আহক ভিডিওটো আৰম্ভ কৰো আৰু চাব পাৰে দাদা ভিডিও এডিট কৰি আছে আজি দিনটো বহি বহি কালি এটা নোৱাৰিল কৰিব মানে দুটা ভিডিও কৰিব নোৱাৰিল এটা ভিডিও দিলে কালি তো আজি আৰু সেকেন্ড ব্লগটো দিব সাগে মাথা গৰম হৈ গৈছে তাৰ এডিট কৰতে তো আহক এইটোৰ আনবক্সিংটো আৰম্ভ কৰো ইয়াতে কোনো ডাউসাও নালাগে কাটিবৰ কাৰণে ডিম্পুৰ নিচিনা ইয়াতে ডাইৰেক্ট এনে খুলি দিব পাৰি চাব পাৰে আৰু ইয়াতে পিছপিনে কিবা কিবি আছে চাই লওক আপুনি মাজত ভয়েস ওভাৰ নিদিবিচোন এইখিনি আপুনি পোষ্ট কৰি চাই ল'ব পাৰে আৰু আগপিনেও চাই লওক পোষ্ট কৰি চাই ল'ব দেই এইবিলাক আৰু ইমান দেখাই থাকিব লগা নহয় তো এইটো বক্সটো একো নাই সিম্পল বক্স কমপ্লিট কিন্তু ভিতৰত আছে ইয়াৰে ভিতৰত এটা গিটাৰৰ বক্স সিদিনা কৈছিলো যে তো এইটোৱে হ'ল গিটাৰৰ বক্সটো চাব পাৰে কমপ্লিট গিটাৰ বক্স আৰু এটা ষ্ট্ৰেপছ ইটো ল'ব কাৰণে নাকে লগত এডাল ডাটা কেবল দিছে আৰু এটা এইটো ট্ৰাইপড মাউন্ট যে থাকে ট্ৰাইপড মাউন্ট এটা দিছে আৰু ভিতৰত এইখিনি আছে টিম্বুদাই কোৱা নিচিনা কুস্তিবিলাক কুস্তিটো থাকিবই সবতে থাকে আজিকালি কুস্তি আৰু এইখন এখন কিবা ইম্পৰ্টেন্ট নোটিছ দিছে চাই লওক আৰু বিলখন আপোনালোকক দেখাই দিছো মই এইখন বিল কিমান ললে কি কথা গুটেখিনি চাই লওক পোষ্ট কৰি আৰু বাকি ইটো আনবক্সিং কৰো এতিয়া আনবক্সিং তো হৈয়ে গল ইটো দেখাই দিও এতিয়া তো কেস কোৱালিটিটো বহুত ভাল দিছে আৰু চেইন কেটাও ভাল বেয়া বুলি ক'ব নোৱাৰো আৰু এইডালে হ'ল গিম্বেলডাল চাও পাৰে বঢ়িয়াকে আছে পেকেটত আৰু লগত আৰু এটা বস্তু আহিছিল যোনটো মই অলৰেডি লগাই থৈ দিছো এইটো বস্তু চাও পাৰে যেন বস্তু পৰি না যায় আৰু এইডালে গিম্বেলডাল চাব পাৰে গুটেখিনি বঢ়িয়াকে দিছে আৰু এতে কিমান কম আৰু ইয়াৰে সিদিনাখন তো গুটে ব্লগ দেখাই দিছো তো এইখিনিয়ে গিম্বেলটোৰ আৰু মোবাইল এটা থাকিলে এতিয়া মই দেখাও পাইলো হয় তো দাদাও তাৰ মোবাইলটোত হেৰি কৰি আছে এডিটিংটো কৰি আছে তো ইয়াতে আপোনালোকে চাব পাৰে 3 এক্সিস গিম্বেল হয় এইটো ইয়াতে এটা এক্সিস আছে এইটো যোনটো এনেকে এনে ঘুৰে তাৰ পিছত এইটো এনেকে হেৰি কৰে rotate কৰে আৰু এইটো মানে এইখিনি কন্ট্ৰোল কৰে গুটেখিনি মিলি 3 এক্সিস হয় আৰু পিছপিনে চাব পাৰে ইয়াতে এটা ক্যামেৰা বুটন আছে মানে এইখিনি দি আপুনি ভিডিও পোষ্ট প্লে নাইবা আপোনালোকৰ ফটো মাৰিব পাৰে ইয়াতে এটা WT আছে যোনটো মানে জুম ইন জুম আউট কৰিব পাৰে আপুনি মোবাইলত আৰু ইয়াতে এটা জয়ষ্টিক আছে মানে আপোনাৰ মতে কন্ট্ৰোল কৰিব পাৰাকে বস্তুটো ওপৰ তল তাৰ পিছত ইয়াতে এটা আছে আপোনালোকৰ এটো কি বুলি কয় অন অফ বটন আৰু ইয়াতে আছে মোড বটন ইয়াতে আপোনাৰ মোড তিনটা মোড পাব যোনটো আপোনালোকৰ বক্সত আছে মই দেখাই দিছো এইটো পেন আছে তাৰপিছত টিল আৰু লক ফাংচন আছে আৰু যদি এইটো বস্তুটো বহুতে নাজানে কিছুমান ভিডিওতে মই দেখি কিনে গম পালো যে মোড বটনটো যদি আপুনি ডাবল ক্লিক মাৰে তেতিয়া ই মানে যদি আপোনালোকৰ ধৰক এইটো মানে হেৰি মিডল পজিশনটো যোনটো মানে ৰিয়েল মানে মিডল যোনটো অন কৰাৰ লগত থাকে যদি আপনি ভিডিও কৰি থাকোতে বস্তুটো এনেকুৱা হৈ গল এনেকে আছে তো আপনি যদি এইটো কি বটন আছিল মোড বটনটো যদি ডাবল ক্লিক কৰি দিয়ে তেতিয়া বস্তুটো আকৌ মানে নিজৰ প্লেছত আহি যাব তো আৰু বলক এটা মোবাইল এটা ফিট কৰি কিনে চাই লও ইয়াতে কেনেকা ষ্টেবিলাইজটো কৰে তো গাইস লৈ আহিলো মই মাৰ মোবাইলটো কাৰণ মোৰ মোবাইলটো ৰেকৰ্ডিং হৈ আছে আৰু গিম্বেলটো ওচৰতে আছে তো গিম্বেলটো লগাবৰ কাৰণে আসলতে এইটো 200 গ্ৰামছলৈকে উঠাব পাৰে তো আৰু মোবাইলটো 200 গ্ৰামছৰ ওপৰ হৈ যায় কভাৰখন থাকিলে তো কভাৰখন খুলি লৈছো আৰু এতিয়া গিম্বেলত লগাই লওক গিম্বেলত এনেকৈ নরমাল যেনেকৈ আপোনালোকে ট্ৰাইপডত লগাই নহয় মোবাইল তেনেকৈ লগাব লাগে ৰব লগাই ল মই তে লাগি গল তো এতিয়া নি চাব পাৰে বস্তুটো ব্যালেন্স হৈ থকা নাই তো ব্যালেন্স কৰিবৰ কাৰণে আপোনাৰ যে ইয়াতে এটা নব আছে এইটো দেখিব পাৰে এইটো তো এইটো আপোনালোকে ঢিলা কৰি ল'ব লাগিব টান হৈ আছে এতিয়া
তো এইটো ঢিলা কৰি লওঁ ঢিলা কৰাৰ পিছত এইটো বস্তু এনেকৈ যদি টানি দিওঁ আপোনালোকে চাব পাৰে বস্তু বেলেঞ্চ হৈ যাব দেখিছে ন বেলেঞ্চ হৈ গৈছে এতিয়া তো এইটো আৰু টান কৰি দিওঁ ফুল এডিটিং কৰি আছে দাদা তো এইটো চাব পাৰে বেলেঞ্চ হৈ গৈছে এতিয়া তো এতিয়া এই অন বটনটো যে আছে অন বটনটো অনটো মই এতিয়া কৰি দিম চাব আপোনালোকে এইটো চাওক দেখিছে মোবাইলটো বেলেঞ্চ হৈ গ'ল চাব পাৰে এইটো চাওক মোবাইলটো এটা জেগাতে আছে লক কৰি দিলে আপোনালোকে ভালকৈ গম পাব তো এইটো এটা মোড আৰু এইটো লক মোড চাওক মই গিম্বেলটো ঘূৰাই আছোঁ চাওক মোবাইলটো একো হোৱা নাই এইটো চাওক মোবাইলটো এটা জেগাতে আছে চাব পাৰে একদম বঢ়িয়া গিম্বেল দেই এইটো কিন্তু এটা মই আপোনালোকক আৰু কথা কওঁ যে এইটোৰ লগত মই এটা প্ৰব্লেম পাইছোঁ আপোনালোকক দেখাই দিছোঁ মানে মই সিদিনাখন কিনি আনিছিলোঁ এইটোতো 4 দিন হোৱা নাই তো আপোনালোকে চাব পাৰে এইটো বস্তু এক্সিছটো যে আছে এইটো ওলাই আহে চাওক দেখিছে ন ওলাই আহে কমপ্লিটটো তো এইটো কিয় হৈছে নাজানো মই অফলাইন কিনিছোঁ তো মই ৱাৰেণ্টি পাইছোঁ ইয়াৰ লগত তো ৱাৰেণ্টিত সিহঁতে চেঞ্জ কৰি দিয়ে নেকি চাওঁ তো গিম্বেলটো ভাল আছিল বস্তুটো মোৰ ৰিভিউ চোৱা মতে ইউটিউবত কিন্তু গিম্বেলটোৰ কি প্ৰব্লেম আহিল নাজানো আৰু ইয়াৰ এটা এপো আছে গিম্বেল প্ৰ' বুলি যোনটো দি আপোনালোকে ইয়াৰ ফিচাৰ্ছবিলাক হেৰি কৰিব পাৰে আৰু ব্লগত যে আপুনি দেখিছে এটা মোশ্যন টাইম লেপছ লৈছিলোঁ যোনটো টাইম লেপছ আৰু এনেকৈ বস্তুটো ঘূৰি থাকে এইটো গিম্বেল দিয়ে লোৱা কিন্তু গিম্বেলটোৰ এনেকুৱা প্ৰব্লেম দিব বুলি ভবা নাছিলোঁ চ' আজি মই বস্তু চেঞ্জ কৰিব যাওঁ চাওঁ কি হয় সিহঁতে কি কৰে যদি চেঞ্জ কৰি দিয়ে তো ভালে আৰু কি বা কৰে চাই লওঁ নহ'লে চাই লওঁ DJI যিডাল আছিল সিডালো কিনিব পাৰোঁ চাই লওঁ কি কৰোঁ আৰু এইখিনিয়ে গিম্বেলৰ ৰিভিউটো তো যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু এনেকৈ ভিডিঅ'বিলাক আনি থাকিম নতুন নতুন টপিকত আৰু পাৰিলে ডেইলি এটাকৈ দিব ট্ৰাই কৰিম কেতিয়াবা মোৰ মিছ হ'ব পাৰে তো এতিয়াতো দাদাহঁতৰ ঘৰত আছোঁ ঘৰ গ'লে আৰু বাকীখিনি দিম আৰু মই আৰু ঘৰৰ কাৰণে কিছুমান ষ্টুডিঅ' টাইপৰ বস্তু আনিছোঁ ষ্টুডিঅ' বনাবৰ কাৰণে চ' এইখিনি আজি ভিডিঅ'ৰ কাৰণে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু লগ পাম নেক্সট ভিডিঅ' নাইবা নেক্সট ব্লগত তেতিয়ালৈকে বাই বাই টেক কেয়াৰ আৰু জয় আই অসম